হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আজি আমি কোনো ধৰণৰ কুকিং ৰেচিপি নহয় জেতুকা পাতৰ ৰেচিপি দেখিবলৈ পাম এই জেতুকা পাত মই হাতৰ কাৰণে নহয় চুলিত লগাবৰ কাৰণেহে পিচিব ওলাইছোঁ আপোনালোকৰ কাৰণে গ্ৰে আৰু হোৱাইট হেয়াৰত ড্ৰাই কৰিবলৈ জেতুকা পাত ছেফ আৰু বেষ্ট অপশ্যন হয় পেকেটৰ মেহেন্দিত যি কেমিকেল থাকে সেইটোৱে চুলিৰ লগতে শৰীৰৰ কাৰণেও ভাল নহয় জেতুকা পাতে আপোনাৰ চুলিকোচা কালাৰৰ লগতে কণ্ডিচনিং আৰু ছানডেমেজৰ পৰাও ৰক্ষা কৰে জেতুকা পাত মাহত চাৰিৰ পৰা পাঁচবাৰ লগালে ছয়ৰ পৰা সাত মাহমান চুলিৰ পৰা কালাৰ নাযায় নাইবা প্ৰত্যেক মাহতে এবাৰকৈ লগাব পাৰে এইকেইটা মই জেতুকা পাত লৈ লৈছোঁ আপোনালোকে যদি চুলিত কালাৰ কৰিবলৈ জেতুকা পাত লগায় তেতিয়াহ'লে চুলিত তেল থাকিব নালাগিব শুকান চুলিতহে লগাব এয়া হৈছে জবাফুল আৰু পাত দুচামুচ মেথি দানা মই গোটেই ৰাতি তিয়াই ৰাখিছিলোঁ মেথি হেয়াৰ গ্ৰ'থৰ কাৰণে খুবেই ভাল মেথি দি ল'বই ল'ব আপোনালোকে কাৰণ জেতুকা পাত চুলিত লাগি নধৰে নাইবা এল'ভেৰা জবা ফুল আদি ল'বও পাৰে প্ৰথমতে মই এটা মিক্সাৰৰ জাৰ এটা লৈ লৈছোঁ ইয়াতে মই এল'ভেৰা জেতুকা পাত আৰু জবাফুল কেইপাহমান দি আধা কাপ পানীও দি লৈছোঁ এইখিনি মই এতিয়া পিহি ল'ম ইয়াত ৰেডি এবাৰতে বেছিকৈ পিহি লৈ আপোনালোকে ফ্ৰিজত ষ্ট'ৰ কৰি থ'বও পাৰে ইয়াতে মই এটা কণী দি ল'ম আপোনালোকে নেমু ৰস নাইবা দৈ দিও সানিব পাৰোঁ জেতুকাখিনি সানি চাৰিৰ পৰা পাঁচ ঘণ্টা লগাই ৰাখি পানীৰে ধুই পেলাব ৰাতি চুলিকোচাত তেল লগাই ৰাতিপুৱা চেম্পু কৰি পেলাব দেখিব আপোনাৰ চুলিকোচা কালাৰৰ লগতে ধুনীয়া হৈ পৰিছে